Borola Kai, co-powered by Anmol Dreamlight. Taste itna bhai, koi ruk na paaye. Sahajog korise Amul, the taste of India. Vivil soap, ab samjhota nahi. Hit fit, kono mein lagega to ek bhi machhar nahi bachega. Khate hi gone bauli. Pujar haze khazi uthok mon hokolure. Proti uthobote Big Bazaar. Aru Junior Horlicks. Pride East Entertainment's presence. তামনে দাদা কামৰ উৎপাত বাঢ়িছে ইটুৱে মাতে হিটুৱে মাতে একদম ওয়ারি নপোৱা হৈছে মই বলো নবো ভাই আগতে মনদালৰ কামটো কৰিবা লাগিব কেৰা কাম কৰিবা এতিয়া কাম কৰিবলে তোমাৰ বালি এমুঠি ইটা সপাও না নাই হয় আজি কেনেকৈ ষ্টাৰ্ট কৰিবা হে অ মোৰ 300 টকা কলি গল ভাঙিলু মকে এতিয়া ঘলেনি আমলেট বনাই খাগে যা এ ব্যক্তিতে আছে কটা বিদ্রাসমক মাটি দান কৰাটো বা মাটি দিব পৰাটো বেয়া কথা নহয় কিন্তু সেইবোৰ আমাৰ দৰে নিম্ন মধ্যবিত্ত মানুহৰ বাবে নহয় তোমালোকৰ পৰা আঁতৰত পাইছো তোমালোকৰ ওচৰে পাজৰে হলে ভাল হয় আমাৰ ওচৰত কি লাগে এঠাইৰ পৰা এঠাইত আছোহি নহয় আত্মীয় মানুহৰ ঘৰ হলে ভাল হয় তোমালোকৰ মা দেউতাক মোৰ বৰ ভাল লাগে এই আলেক কৰে কলে গলো হি মানে গল এ বাহিৰতে চাইকেলখন আছে যোৱা নাই দিয়ক তোমাৰ মাতটো শুনি চাইকেল নিবলৈকে পাহৰিলে নেকি যা কটা লগ পাব লাগিছিল নাম লওঁতে আহিবাছি কোনে আই অ কিয়ে বাপে আছো আপোনাৰ ভালনে খুৰাইদেউ মোৰ ভালেই ৰ পিছে তহে এটা বয়া কাম কৰিছা নহয় কি এখন গাঁৱত একজন মানুহে কাছুৰ মাংস খালা সামান্য লাভৰ আশাত এন্ধে খবৰ দিলাক অ কেছটো কি হলাই অ আপুনি কোলা শৰ্মাৰ কেছটোৰ কথা কৈছে কিবা এটা কৰিব লাগিব এই ডেকা পুলিচৰ বাপেক ঢুকাল নহয় সেইখিনিতেই প্ৰব্লেমটো হৈছে নেক্সট টাইম কিবা এটা কৰিম জৰুৰী কাম এটা আছে আহোঁ দিয়ক আকৌ নকলাক দেখোন এঘুৰা অ আপনি দুখু কইছিলে তেত পাছত ফেলে দি ফেলে মু টাকা পাছ উলে দিব এ দিব ন হয় বাপা হারে ও বলতু গিতা লগেছু হে লাহে লাহে পেছ দিবা লাগব পেছ দেউতে দেউতে হব নয় মু তো জি কোনো প্রকারে তন্তর 500 টাকা মই উলে দিম ও হই জল জল যাই থাকো জল জো কি অ বলি কলা রিচে এ রুদ্র বুলা হোমগার্ডটো বয়াকে মোর পিছত পছছি ও হি বেতে মায়েরো পিতিকো পতে ফেলছি এ ফালে হৈছি দে দাদা দাতে উপর আহামুত প্রেমুত পছছি তুমি ওতে ঠিক করি ফেল থে কর কি কথা কয় সুতিয়া মাস্টারে প্রেমত পইল লাগ বলি মো প্রেমত পইবা লাগব নাকি ও তাতে আর রুদ্র বুলা হোমগার্ডটো তার প্রেমত পইবা পারি না পড়িটা আইছে এ রিচার গুতা সমস্যা আছে খুড়া তাকে ল কথা পাতি আছো এবো কর কি কথা কয় আকু নহয় ৰবা পিতৃ বয়সৰ মানুহ কি কৰা যাব এ খুড়া কি হৈছে তোমালোক অ ৰুদ্ৰ হোমগাত গোটা এওঁৰ পিছত পছছি মাক পিতাকো কবতে ফেলছি বিয়া কৰবাৰ মনে কি কৰো এ খুড়া তোকতো মই লগ নেৰিম মাকন ডাইনীজনীৰ পৰা বাবাক উদ্ধাৰ কৰাত তয়ে মোৰ অস্ত হ'ব লাগিব আকৌ নকলাক দেখোন এ খুড়া মানে ৰুদ্ৰ বেয়া ল'ৰা নহয় ৰীতাই কিন্তু আমাৰ বাবাহঁতৰ দৰে ভাল ল'ৰাই পাব তুমি খালি বিয়াত সন্মত নিদিলেই হ'ল ৰোৱা দেই অ ৰীতা তুমি খুড়াৰ কথা মানা খুড়াই মনে মনে দাদাক গেলি তোমাৰ কথা ভাবি আছে বাপাকে ভাবিলে কি হ'ব পুতাকেতো ভাবা নাই আব ভিতৰত যাওঁ জল এতে কথাই হ'ব পি ৰুচি মাটি কল চাৰি গিলাচমান পানী খুৱাকে আহা খাবা জল এতিয়া নাহে অ মাকন তুমি কিমান সময় বহিবা আৰু অকণমান সময় বহিম মোৰ বৰ জৰুৰী কথা আছে ইমানেই যদি জৰুৰী কথা আছে দোকানলৈকে যোৱা কেলে এইখিনি সময় দোকানত বধুহে বহি থাকে মই নে খংটো বেছি কাজিয়া লাগি যাব এৰাম কাজিয়া নকৰিলে হ'ল কাজিয়া কওঁ বুলি নকওঁ নহয় মোৰ খং উঠিলেহে কাজিয়া কওঁ খংটো উঠিব নিদিবা আকৌ যা কটা খংটো কণ্ট্ৰল কৰিব পৰা বস্তু জানো পাৰিব লাগিব মাকন মই নোৱাওঁ মোৰ ছেল্ফ কণ্ট্ৰল নাই যে সেইটো হয়
বাৰু বোলা, তোমাক এতিয়া মই ঘৰত থৈ আহোগৈ বোলা। নালাগে, মই আৰু অলপ সময় চাই লওঁ নেকি। ঔষধেও মই বহিলে আপুনি বেয়া পাব নেকি? এৰা, কেলৈ বেয়া পাম? তুমি বহি থাকা, মই পাকঘৰত কাম আছে, কাম কৰোঁ। কি ভাইহঁতে আজি তাৰ মানে কাম নাই? কাম বহুতে ভাই, নেগলো দে আজি। থকাত এইখন গাঁৱতে চাৰি পাঁচটা কাম আছিল ককাইদেউ, কিন্তু ককাইদেউ থাকিবলৈ ভাড়া ঘৰ এটা লাগিছিলে। হয়ে ভাই, অহা যোৱা মস্ত দূৰ হৈছে, শাসান গাঁতো কাম হৈ গ'ল, নতুন কামো একো নাই। শুনামতে সিখান গাঁৱত ইমান কাম পালি, কাম বাঢ়িহে যাব লাগিছিল, কাম কমি কিয় গেল? কাঠৰ কামকণ বৰ বেয়াকৈ কৰে ককাইদেউ, কাঠৰ কামেই যদি বেয়া বাকী সকলো নাছিল। হাতৰ কামটো ওলাই পৰে দিয়কচোন। কি ফালতু কথা বকাই তই, পাকাৰ কাম কম বয়া তোৰ, সকলোৱে জানে ৱাল বেকা তো খাটাং, ফিনিচিং কম বয়া তোৰ। ক'ব পাৰা নাই দে, মণ্ডল বাবুৰ ঘৰৰ কামটো বয়াই হ'ব নেকি ভাই? আহোঁ হে। নাই নাই ককাইদেউ, আপুনি অকণো চিন্তা নকৰিব, পুৰণা ভুল ভ্ৰান্তি খুদৰাই ভালকৈ কৰি দিম। চিন্তা নকৰিবিয়ে ভাই, তোৰ নাম ৰাখি দিম, এতিয়া আমাক এটা ভাড়া ঘৰ বিচাৰি দিম। ৰ, এনেকৈ কোৱাৰ লগে লগে ভাড়া ঘৰ ফটাতকৈ ক'ৰ পৰা আনি দিওঁ? বিচাৰিব লাগিব, তুহো অলপ ব, মই পাছত দেখিৰ পৰা। এই হ'ব ৰ, মোৰ এতিয়া তুমি মোৰ মনৰ বাঞ্ছা পূৰ্ণ কৰবে নে নকৰ? কি মনৰ বাঞ্ছা? এতিয়া তোমাতে মোৰ গোটেই আশা ভৰসা, কিন্তু কি আশা কৰে নকে কিয়া? তোমাৰ লগত একদিন গুৱাহাটীক যাই মাইদিয়াৰক লগ কৰি আহিম হা। মোৰ লগত? অঁ, না নকৰিবা কিন্তু। হা কৰবাও নৰো ৰব, পতকে আগে মায়েৰো পিতি খুদবা লাগিব। খুৰা খুৰীক ময়ে বুজে কম দে। হে নাংগে ৰব, আগে মই কম, মোক যদি হাক দে তেতিয়া আপুনি ক'ব। আমাৰ জয়কান্ত মামাক মই মস্তু বয়া পাইছো, তেওঁক মই পিতৃক ড্ৰেং কৰিছিলোঁ হা, মোক এনকে তেওঁ এৰি দিবা নালগিছিল। মামা এৰা নেটলিটো মামাৰ লগতে গেল হয়, মামাক বাদ দি মই বেলেগৰ লগতো যাব নোৱাৰো, সুনিতা জয়াও যাব নোৱাৰি। তোমাক বাদে মোৰ ৰাস্তা নাই বুলিয়ে ক'ব পাৰি হাৰিতে। মই যাম ৰ'ব। তোনাৰ খুৰা খুৰী হাক দিলে কেনেকৈ যাবা? মাই পিতি দিনেতীয়াকে গেলি হাক নেদে ৰ'ব। এটা কাম কৰিব, আপুনি ভোলা দাদাক ফোন কৰি থ'ব, মই আপোনাক ভোলা দাদা ৰাতত চমজাই দি গুচি আহিম। দাইদেৰেক ফোন কৰিব নোৱাৰো, অ' তাকে যাই ফেলে দাইদেৰেক কম যি ও আমি একে আহিছো। তাৰ মানে ছাৰপ্ৰাইজ ভিজিট সেগলা একো নহয় ৰবা হা, তাতে যাই ফেলে দাইদেৰেক ফোন কৰি কম ও আমি আহিছো, এৰপেৰে ফোন কৰিলে যাবা আগ দিব না। কিয় আগ দে? ও তাতে থকা মেলাৰ মস্তু কষ্ট, হাজাৰ কষ্ট হওক, মাইদিয়াৰক লগ নাপাওঁতো মোৰ কম কষ্ট হয় বুলি ভাবছ? মিছা ক'লে কি হ'ব, মই টকা দুহেজাৰ ল'লো আৰু মাংস এবাতিও খালো, মুঠতে মোৰ ভাগটো মই ল'লোৱে। আপুনি সেই অপু হৰেণক কথাটো নকব, আপোনাকো বাৰু টকা পাঁচশ দিম। মাৰ আগত কলি মোক যাবাই নে দবু গুৱাহাটী খেন বৈয়া হৈছে, মানুহ গেলা বদমাছ হৈছে। কি বদমাছ হৈছে? বুঢ়ী এগলা এনে আন্দাজতে কয়ে, অ যাতে মৰহা কৰি। ৰচোন, মই তোলে ইমান দেৰি ৰলো, তই ক'ত আছিলি? চাইকেলখনো এৰি থৈ আহিলি, যোৱা নাই কিয়? তোৰ লগত কথা হ'বলৈ মন নাই কেনে যোৱা নাই? অ' কোৱাইদেউ, তোৰ নিজৰ ভনী বুলি ভাবি মোক মাফ কৰি দেচোন। অ' ৰ, এইটোকে লচোন। কি এইটো? কণীৰ মূল্যটো দিছোঁ। বাপে দিছে দে মোক। দেউতা কিপন মানুহ যে সেইটো মই ভালকেই জানো, তেওঁ তোক কমকেই দিব। উপঞ্চিটো দিছো ল। হ'ব দে ল আকৌ, তাই কিবা এটা বিবেচনা কৰিহে তোক দিছে। এ পইচা দিব নালাগে দে মোক, বাপে হিচাপতে দিছে মোক। কিন্তু কথা হ'ল তোৱে খংটো অলপ কণ্ট্ৰল কৰিবি, যা এতিয়া আই যা। অ' কোৱাইদেউ, তই কিন্তু কথাটো ধৰি নাথাকিবি। এ হ'ব দে, একো ধৰি নাথাকো, যা যা এতিয়া যা। ব'লা ব'লা। ক'ব
বহুত কষ্ট করে ঔষধ পালি আনছো, ইটা একটা মাদলি বানে মাস্টর বাপাক পিঁধে দিব লাগবো। সেই জখিনীজনীক একদম পাহরিব না বারো, তাই নাম শুনলে হাত কিল মারব। ও কিন্তু একটা কথা, ও চুয়া ভাল লৌবানরব। সেইটো বারো হব, তাক পিন্ধাম কেনেকে? বাইলে চা মন্দিরর বিজয় রান্ধে নিদিয়া বলে কব, সেতো অত উপায়। সেইটো বারো হয়, যদি বিজয় রান্ধনি সি চিনি পায়। পাবাও পারে, কিবা কানত যদি মাদলিটোর কথা সুধি পেলায়। সিমেন ভাববার কথা নাই, হে পিন্ধে দিব, চুয়া ভাল কিন্তু মানবা লাগবো। ও ছখনত যাবা নরব, মাহেকীয়া হ মানুহ রাতনে একো খাবা নরব, এখনি যদি মানে মাদলি কাম দিব দক। দিয়কচো মা, কাইলে কিবা এটা প্রমাণ দিয়ক, নহলে ঘরখন একেবারে শেষ হয়ে যাব বুঝছেনে। খুড়াইদেউ, অথনি যে আপনি কাছর কাহিনীটো কলে, মইনো আপোনাক কি লুকাম আৰু, আপুনি মোৰ নিজৰ মানুহৰ দৰে। মই কিবা এটা নকৰা নহয়। কি কিবা এটা নকৰা নহয়? আই ফল, সন্ধিয়া গৈ মই শৰ্মাৰ ঘৰ ওলালো নহয়, তাৰ পিছত মাংস ৰন্ধাৰ গোন্ধ মোৰ নাকতটো লাগিছে। মিছা মাতিছে, সি কৈছে খাহী মাংস বনাই আছো। মই যেতিয়া কলো আমাৰ হাতত বিটিঅ' কুটেজ আছে, তেতিয়াহে সি একদম দীঘল দি পৰিছে। মিছা কলে কি হব, মই টকা 2000 ললো আৰু মাংস এবাটিও খালো, মুঠতে মোৰ ভাগটো মই ললোৱে। আপুনি সেই অপুহৰণক কথাটো নকব, আপোনাকো বাৰু টকা 500 দিম। অ, তোৰ বুদ্ধি কম বুদ্ধি নহয় আই ফাও, আমি এনেকৈ মিলা মিছাকৈ চলিব লাগিব, বুজিছ নে নাই? এটা কথা, তই যদি হোমগাৰ্ড নহয় আচাল বুলি চলি হয়, ও থানা চানা বিক্ৰী কৰি ফফলা কৰি দিলি হয় ফাও। চল চল চল, গাটো ধুই একেবাৰে ফ্ৰেছ লাগি গ'লো। ফ্ৰেছ লগাৰে কথা, বাট কৰি পাই আহিছো। আৰু ৰচোন, বাটে ঘাটে কিবা অসুবিধাটো হোৱা নাই? হে নাই নাই, খালি গাড়ীবিলাকত অকণমান ভিৰ বেছি, পূজা আহিল যে। তাকেইতো, পূজালৈতো আৰু বেছি দিন নাই। অ' বা, কথা এটা মনত পৰিল পাই, তই গা চা ধুলিয়ে যেতিয়া মই মাদুলিতে আনিছো, তোক পিন্ধাই দিম। কিহৰ মাদুলি? বালিলেচা মন্দিৰলৈ গৈছিলোঁ, তাতে বিজয় নামৰ মানুহ এজনে গা বান্ধনি তাবিজ এটা দিয়ে, অনেক ধরনের বেমার আজার পা হাত খাইব পারি। হ্যাঁ, এবার মাদলি চালি মই নিপিনো দে। নেপায় বাবা, মা মনসা মা কালির তাবিজ নিপিনো বলে কব না পায়। চল হাতখন দে। তহতো যে আর যুর বিশ্বাস নয় সেইবোরকে মোক জাপি দিও। হেরো, আমার শান্তির বাবে কিবা এটা করছুন, চল হাতখন দে। চুয়া মানিব লাগিব, মৰাশ চুব নোৱাৰিবি, শ্মশানলৈও যাব নোৱাৰিবি, ফল দিব দে। মা মনসাৰ শক্তি অপাৰ, মুঠতে তই এইটো ভক্তি সহকাৰে পিন্ধিবি। ৰহ, চাহ এইটোকে বনাওঁ। তোহোন এনেকে হাজাৰ কলিও নহব, দকে এনেকে মই গুৱাহাটীক যাবা দিবা নোৱাৰো। কিয় হাবি? বৌ যাবা কলিও মই যাবা নিদিওঁ। আওকে দুটাকে যৌবন আপি যাবি, হিতে বিপরীত হব, এনকে যাবা নরা। আপনি কিন্তু মার আগত আকু নকুপেহি, মোর মনু রাখা মনুতে মারা যাবো, মার আগত কলি মু যাবাই নে দব। গুহাটি এখান বইয়া হইছি, এ মানু গেলা বদমাস হইছি। কি বদমাস হইছি? বুড়ি একলা এনে আন্দাজতে কয়ে ও যাতে মরহা করি। যাবাতো লাগবো, এ মাইদিয়ারে বলে পূজাতো আইবা নরে, মোর মন চন কেনে লাগি গেছে জানে না। যাবি কিন্তু লগত ময়ও যাম, দকে সারাও হব আর গুহাটি খান চাও হব। আহ দে, মাকন তুমি? ও, মই অহা কাৰণে বেয়া পাইছেনি? মনটো কিবা বেয়া লাগি থকা কাৰণেহে আহিছো। কিয়? বহাচোন বহা। খঙৰ ভমকতে যা তা কামবিলাক কৈ পেলাওঁ নহয়। আজি আলেক বাইদেউ কণীখিনি ভাঙি মনটো যে মোৰ ইমান বেয়া লাগিছে, তিনি চাৰিটা মোবাইল ভাঙিলোঁ, আজিলৈকে মনটো এনেকুৱা বেয়া লগা নাছিলে। অ' খুইদেউ, এখেত বাৰু ঘৰ গৈ পালেগৈ নে? কাৰ কথা ক'লা? যা কথা, আপোনাৰ লোৱাৰ কথা সুধিছোঁ আকৌ।
মই ফোন কৰিছিলো, তেও ফোনটো সুইচ অফ বুলি কলে। ওহ, আমাৰ বাবা পাইছে কেতিয়াবাই গৈ পাইছে গৈ। আপোনাক ফোন কৰিছিলে নি? কৰিছিল। মই যে চিন্তা কৰি থাকিম, মোলে জানো ফোন এটা কৰিব নালাগে। নহয়, মানে সিও মোক ফোন কৰা নাই, বাপেকেহে ফোন কৰি কলে সি গৈ পোৱা বুলি। অঁ, শুকাইদেউ আপুনি ফোন এটা লগাওকচোন। নালাগে দিয়া, তাৰ বোলে মোৰটো বৰকৈ বিষাইছে, এতিয়া শুইছে। যা কটা। অ খুদেউ, আচলতে মোৰ মূৰটো বিষোৱা যেন লাগিছে, মোক বাৰু কেহাকৈ চাহ একাপ কৰি দিব নি? তাকো ক'ব লাগেনে? ৰ'বা, মই আনোগৈ, তুমি বহা। অঁ, ৰৈতা গা পা ধোৱাৰ পিছত মাদলিটো পিন্ধি দিব। এই মই এতিয়ালৈ ৰৈ থকা মানুহ নেকি? কালি আহি গা পা ধোৱাৰ পিছতে মই বোলো বাল্যাচা মন্দিৰৰ পৰা এইটো গা বান্ধনি আনিছোঁ, সেইবুলি পিন্ধাই দিলোঁ। সফল পাব ইতা, তাইৰ নাম শুনবাই নৰব, তাইৰ নাম শুনলি হাতকি মাৰা হ'ব। পেহী ভালে আছে? আছোঁ দে বাপা। মই অহা খবৰটো মাক দিছিলে নে দাদা? অঁ, তই গা ধুবলৈ যাওঁতে মাৰলৈ মই ফোন কৰিলোঁ, তই এটা কৰিবিচোন। দাদা, তোৰ ফোনত বেলেঞ্চ আছেনে? আছে। তই যাওঁতে সেই 100 টকা ভৰাই থৈ যোৱা নাই জানো? কপাকৈ আছে, মইনো কাইলৈ ফোন মাৰিম। দেচোন দে, মোৰ ফোনটো অফ কৰি চাৰ্জত দিছোঁ। এইটো কি লিখা আছে? দেউতা নহয়, দেউতা, তাৰমানে দাইদেউ ফোন। অ মা, মই ক'লো। কি হ'ল মা, একো মাথা নাই যে। হেল্ল' হেল্ল'। মোৰ মাতটো বুজি পালে ফোনটো কাটিয়ে দিব পাৰে, কাটিবতো লাগিবই। হেল্ল' হেল্ল'। মইহে ক'লো। অ অনামিকা, বা নামটো যে মনত ৰাখিছে। কি যে কোৱাতে, আপুনি মোকেই পলাল ন? নহয় মানে হঠাৎ ফোন এটা আহিল। সেইবোৰ কাহিনী মই জানিছো, চাকৰি দায়িত্ব, যাবতো লাগিবই ন? পিছে আপুনি কেতিয়া আহিবনো? কেতিয়া যাম মানে? পূজাত যদি নাহে, পূজাৰ পিছে পিছে মই গৈ কটলাকুচি ওলাম মাকে। অ বহি আছে। অ বাই, ক'ৰ পৰা আহিলা? হে পুৱাই বই শাকদা আৰু বিচাৰি আহিছিলো হে, আপোনাক বাৰাণ্ডাতে বহি থকা দেখা পাই সোমোল। এনেই বহি আছো আৰু। অ কালি ৰাতি মাষ্টৰ বাপাই আহিছি। আহিলে, আহোঁতেই সাজ লাগিলে। ঐ তা গা পা ধোৱাৰ পিছত মাদলিটো পিন্ধি দিব। এই মই এতিয়ালৈ ৰৈ থকা মানুহ নেকি? কালি আহি গা পা ধোৱাৰ পিছতে মই বোলো বাল্যাচা মন্দিৰৰ পৰা এইটো গা বান্ধনি আনিছোঁ, সেইবুলি পিন্ধাই দিলোঁ। সফল পাব ইতা, তাইৰ নাম শুনবাই নৰব, তাইৰ নাম শুনলি হাতকি মাৰা হ'ব। পেহী ভালে আছে? আছোঁ দে বাপা। তোহাৰ আশীৰ্বাদত, এই ৰাইজৰ আশীৰ্বাদত ভালে আছোঁ দে। ইমান দেৰি কৰলা দেখোন হে? গাঁও ঘৰলৈ গ'লেতো জানেই, আহোঁ বুলিতো আহিব নোৱাৰি। তোৰ মৰ্ণিং ৱাকলৈ দেৰি হ'ল দেখোন। মৰ্ণিং ৱাকলৈ আজি নাযাওঁ নেকি? গাটো ভাল লগা নাই। কিনো কি হৈছে? শিৱসাগৰত থাকোঁতে অনামিকা বোলাজনীয়ে বৰ বেয়াকৈ লম্ভিছিল নহয়, তাইক কোনোমতে অন্তৰৰ পৰা জাৰি জোকাৰি পেলাই থৈ আহিছোঁ। অনামিকাওতো কম চালাক বস্তু নহয়, মন্দিৰৰ তাবিজ বুলি কাৰোবাৰ হতুৱাই দেউতাক এটা তাবিজ দিয়ালে। দেউতাই মোক তাবিজটো বাহুত বান্ধি দিলে। এই তাবিজটো পিন্ধাৰ পৰা মই মাত্ৰ চাৰিওফালে অনামিকাকেই দেখা পাওঁ। সেই গা চা বেয়া লাগি গৈছে একদম। অনামিকাৰ নেটৱৰ্ক কিন্তু মানিছোঁ দেই। অ বা বাবা, কাকো নকব, মোক আজি চাবা আহিব। এ টাউনত ঘৰ, ধনী মানুহ, পুলিচত চাকৰি কৰে, ডি এছ পি। এ কি ডি এছ পি? ডি এছ পি এ 5 আৰু 3 মানে 500 টকীয়া 300 টকীয়া কথা কোৱা নাই নহয়, 5,000 টকীয়া 3,000 টকীয়া কথা কৈছোঁ।
2000 টকীয়া শাড়ী এখন দিব খুজিছিলো, একেবারে ঝকঝকাই উঠি। পূজার সাজে সাজি উঠক মন সকলোরে, প্রতি উৎসবতে বিগ বাজার আর জুনিয়র হর্লিক।